सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। नमस्कार, स्वागतम, इया होइसे दुटो संबाद स्टुडियोत, मैं प्रांचल। ছয় মাহৰ ভিতৰত কাৰ্যক্ষম হ'ব নামনি ফনক্ৰী জলবিদ্যুৎ প্ৰকল্প। প্ৰকল্পস্থলী পৰিদৰ্শন কৰি ঘোষণা কেন্দ্ৰীয় মন্ত্ৰী ৰাজকুমাৰ সিঙৰ, ভূমিস্খলন হোৱা স্থানত নিৰ্মাণ হ'ব গাৰ্ডৱাল। মদৰ বিৰুদ্ধে ৰাজহুৱাকৈ চেহাদ ঘোষণা আবকাৰী মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ, মন্ত্ৰিত্ব গ'লেও সুৰাৰ প্ৰচলন বন্ধ কৰাৰ পোষকতা, ৰাইজক মদ খোৱা বাদ দিবলৈ আহ্বান আবকাৰী মন্ত্ৰীগৰাকীৰ। মহানগৰীৰ KGMT হস্পিটেলত চিকিৎসকক ভিডিঅ' কল কৰি নাৰ্ছে কৰে চিকিৎসা, সংবাদমেল পাতি মৃত শিশুৰ পৰিয়ালৰ বিস্ফোৰক অভিযোগ, হস্পিটেল কৰ্তৃপক্ষৰ বিৰুদ্ধে কীটনুঘটনাত এজাহাৰ। গৃহযুদ্ধত বিধ্বস্ত ম্যানমাৰত পৰাজয়ৰ দিশে সামৰিক শাসক জুন্তা, তিনিদিনত 64 বাৰ্মিজ সেনা নিহতৰ বিপৰীতে বন্দী 38, যুদ্ধ বিধ্বস্ত ম্যানমাৰত আবদ্ধ জনতাৰ হাহাকাৰ্মৰ পৰিস্থিতি। পূজা অৰ্চনা কৰিও বিঘিনিৰ পৰা নিষ্কাৰ নাপালে অসম ক্ৰিকেট সন্থাই, ভাৰত অষ্ট্ৰেলিয়াৰ T20 মেচৰ প্ৰাক সন্ধিয়া বৰ্ষপাৰত পুনৰ ওলাল সাপ, গুৱাহাটীৰ হোটেলত দুই দলৰ ক্ৰিকেটাৰ। হেঙালপাৰাৰ বলেন চহৰীয়াৰ ঘৰত কোনো নথকাৰ সুযোগ লৈ দুৰ্বৃত্তই দিনদুপৰতে চলালে লুটপাট, দুৰ্বৃত্তই লুটি নিলে প্ৰায় 25-30 লাখ টকা। বিয়াৰ পূৰ্বে সংঘটিত এই ঘটনাক লৈ পৰিয়ালটোৰ মূৰত ঘৰত ভাঙি পৰিছে। ডুমডুমাত পুনৰ বন্যহস্তীৰ আক্ৰমণ, কাকজানৰ লক্ষ্যধৰ চেতিয়া নামৰ যুৱকজনক আক্ৰমণ, গুৰুতৰভাৱে আহত চেতিয়াক চিকিৎসালয়ত ভৰ্তি, আজি পুৱা বৰদুবিত হাতীৰ আক্ৰমণত প্ৰাণ গৈছিল কিশোৰীয়ে। ৰঙাটাপু 1982 দৰ্শকৰ সঁহাৰি, তিনিদিনত 38 লাখ টকাৰ উপাৰ্জন চিনেমাখনৰ, পূৰ্বতকৈ দৰ্শনে বৃদ্ধি কৰিছে চিনেমা হলসমূহে। ৰঙাটাপু 1982 নিৰ্দেশনা আদিত্যম শইকীয়াৰ। বকুৰ চৈকতাত পথ দুৰ্ঘটনা, মাটিভৰ্তি ডাম্পৰৰ খুন্দা ই ৰিক্সাত দুটি শিশুসহ 7 আঘাতপ্ৰাপ্ত, দুৰ্ঘটনাত এবছৰীয়া আৰু 9 মহীয়া শিশু আহত। 16 দিন ধৰি উত্তৰ কাশীৰ চিল্কিয়াৰা সুৰংগত আবদ্ধ 41 শ্ৰমিক, টানেলৰ ওপৰৰ পাহাৰত পুনৰ আৰম্ভ ভাৰ্টিকেল ড্ৰিলিঙৰ কাম, নষ্ট হোৱা অগাৰ মেচিন কাটি উলিওৱা হ'ল। উদ্ধাৰকাৰীসকলে আবদ্ধ শ্ৰমিকক উদ্ধাৰৰ বাবে কেইবাটাও বিকল্পৰ বিবেচনা কৰিছে। ভাৰ্টিকেল ড্ৰিলিঙৰ লগতে পাহাৰৰ দাঁতিৰে আন এটা সুৰংগ খন্দাৰ পৰিকল্পনা কৰা হৈছে। মঙলবাৰৰ পৰা নতুন পৰিকল্পনা অনুযায়ী কাম কৰা হ'ব। নতুনকৈ ড্ৰিলিং কৰিবলগীয়া প্লেনত প্ৰায় 12-14 দিন লাগিব বুলি জনাইছে উদ্ধাৰকাৰীজনে। আবদ্ধ হৈ থকা শ্ৰমিকৰ পৰা বাৰগোটৰ দিশত দূৰত্ব 480 মিটাৰ, এই পৰ্যন্ত মাত্ৰ 10 মিটাৰহে গাঁত খান্দিব পৰা হৈছে, এই হিচাপত কাম আগবাঢ়িলে 40 দিন লাগিব। মেনুৱেল ড্ৰিলিং কৰিলে পাইপেৰে এজন লোক সোমাই গৈ সুৰংগ খান্দিব, একেদৰে আন এজনে পুলিৰ সহায়ত খন্দা শিল মাটি বাহিৰলৈ উলিয়াই পঠাব। নৱগঠিত কাজিৰঙা সংসদীয় সমষ্টিৰ প্ৰাৰ্থী হ'ব খোজে ভূপেন বৰা, নিজেই বিচৰা সমষ্টি পাব গৌৰৱ গগৈয়ে, কংগ্ৰেছৰ অন্তঃকণ্ডলৰ বাতৰি নস্যাত প্ৰদ্যুত বৰদলৈ। অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে 5 টি-20 শৃংখলাত ক্ৰমাগতভাৱে দ্বিতীয়খন খেলতো জয়ী হ'ল টীম ইণ্ডিয়া, কাইলৈ সন্ধিয়া 7 বজাত গুৱাহাটীৰ বৰ্ষাপাৰা ক্ৰিকেট ষ্টেডিয়ামত হ'ব তৃতীয়খন খেল। মঙলবাৰে সন্ধিয়া 7 বজাত আৰম্ভ হ'ব এই খেলখন। সূৰ্যকুমাৰ যাদৱ নেতৃত্বাধীন টীম ইণ্ডিয়া আৰু আলহী দল টীম অষ্ট্ৰেলিয়াৰ ক্ৰিকেটাৰসকল সোমবাৰে আহি উপস্থিত হ'ল গুৱাহাটী। গুজৰাটত বজ্ৰপাতত 20 লোকৰ মৃত্যু, ভয়ংকৰ বজ্ৰপাতত 17 লোক আহত, 40 পশুধনৰো মৃত্যু। উত্তৰ কাশীৰ চিল্কিয়াৰা সুৰংগত আৰম্ভ হৈছে ভাৰ্টিকেল ড্ৰিলিঙৰ কাম, সোমবাৰে 16 দিন হ'ল সুৰংগত আবদ্ধ হৈ থকা 41 শ্ৰমিকৰ। শৰতৰ পূৰ্ণিমা নিশা ৰাসময় হৈ পৰিল সমগ্ৰ ৰাজ্য, প্ৰতিখন মঞ্চতেই কংসৰ তৰ্জন কৰ্জন আৰু দৈৱকীৰ ৰচুকনি, এক প্ৰকাৰ দ্বিতীয় বৃন্দাবন পৰিণত হৈছে প্ৰতিখন ৰাসমঞ্চ। নলবাৰীৰ শ্ৰী শ্ৰী হৰিমন্দিৰ বাকৰিত দেওবাৰৰ পৰা আৰম্ভ 90 সংখ্যক নলবাৰী ৰাস মহোৎসৱ, ৰাস মহোৎসৱৰ উদ্বোধনী অনুষ্ঠানত অংশগ্ৰহণ, হিন্দী ধাৰাবাহিক মহাভাৰতত শ্ৰীকৃষ্ণৰ চৰিত্ৰত অভিনয় কৰা প্ৰখ্যাত অভিনেতা নীতিশ ভৰদ্বাজৰ। কলিয়াবৰত দুৰ্ভাগ্যজনক ঘটনা, কোনো দুষ্কৃতিকাৰীয়ে পুখুৰীত পিঠ দি মাৰিলে ভোজন পৰিমাণৰ মাছ, ঘটনাটো সংঘটিত হৈছে কলিয়াবৰৰ দলিবাৰীত। মঙলদৈ গধিয়াপাৰা গাঁৱত পালন কৰা হয় মহ খেদা উৎসৱ, স্থানীয় লোকসকলে ঘৰে ঘৰে গৈ মহ খেদাৰ গীত গাই পালন কৰিলে মহ খেদা উৎসৱ। মহানগৰীৰ ফাঁচী বজাৰৰ সমীপৰ ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত থকা কামাগাজী বাৰ এণ্ড ৰেষ্টুৰাণ্ট ভয়ংকৰ অগ্নিকাণ্ড, নিশা সংঘটিত অগ্নিকাণ্ডত ভস্মীভূত হয় জাহাজখনৰ বহু সামগ্ৰী। মঙলবাৰে খেল চাবলৈ গুৱাহাটীলৈ আহিব BCCIৰ মুৰব্বী প্ৰাক্তন ক্ৰিকেটাৰ ৰজাৰ বিন্নি, BCCIৰ সচিব প্ৰধান জয় শাহকো ACIয়ে জনাইছে আমন্ত্ৰণ। গোৱালপাৰাত হাতীৰ আক্ৰমণত পুনৰ নিহত এগৰাকী মহিলা, কৃষ্ণাৰ টেঙাবাৰীত এই ঘটনা, হাতীৰ গছকত প্ৰাণ গ'ল মহিলাগৰাকী। ডুমডুমাত বন্যহস্তীৰ আক্ৰমণত নিহত এগৰাকী যুৱতী, ডুমডুমাৰ বৰডুবি চাবাগিচাৰ 4 নম্বৰ লাইনৰ পুৱতি নিশা প্ৰায় 2 বজাত সংঘটিত হয় এই ঘটনা। দিছপুৰ ৰাজহচক্ৰৰ ভূমি কেলেংকাৰী তদন্ত অব্যাহত, ভূমি জালিয়াতিত জড়িত অধিবক্তা মইনুল হকৰ বাহন জব্দ।
নগাঁও জেলার বেবেজিয়ার রাস মহোৎসবে চলিত বর্ষত সোণালী জাতিবর্ষ উপনীত হয়েছে। এই উপলক্ষে দেওবাৰৰ পৰা চাৰিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হয়েছে ৰাস মহোৎসৱ। গুৱাহাটীত পুনৰ আৰক্ষীৰ এনকাউণ্টাৰ, বহিষ্ঠ আৰক্ষী আৰু ক্ৰাইম ব্ৰাঞ্চৰ যুটীয়া অভিযানত গুলীবিদ্ধ দুৰ্ধৰ্ষ ভূমাফিয়া লালুংগাঁৱৰ ৰমেন। যোৰহাটৰ মালোৱালী বাইপাছৰ সমীপত এগৰাকী মহিলাৰ মৃতদেহ উদ্ধাৰ, পথৰ কাষত উদ্ধাৰ হোৱা মহিলাগৰাকীক হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ। মালিগাঁৱত একাংশ যুৱকৰ চৰম গুণ্ডাগিৰি, নিৰ্মাণ সামগ্ৰী কঢ়িওৱা ট্ৰাকৰ পৰা গুণ্ডা টেক্স সংগ্ৰহ, বিজেপি যুৱ মৰ্চাৰ নেতা হিচাপে পৰিচয় দিছিলে। মাজুলীৰ উত্তৰ কমলাবাৰী সত্ৰত আশীষ লহলে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে, উত্তৰ কমলাবাৰী ৰাস উদ্বোধন অনুষ্ঠানত অংশ লয় কেন্দ্ৰীয় মন্ত্ৰীগৰাকী। হাজোৰ দামপুৰ স্বৰ্ণসাহ সাহিত্য সভাৰ ৰূপালী জয়ন্তী অধিৱেশন, দুদিনীয়া কাৰ্যসূচীৰে উদযাপন কৰা হয় ৰূপালী জয়ন্তী অধিৱেশন। পূব গুৱাহাটী ভূমি সংস্কাৰ সমিতিৰ প্ৰাক্তন বিষয়ববীয়াৰ সংবাদমেল, পূব গুৱাহাটী ভূমি সংস্কাৰ সমিতিৰ বিৰুদ্ধে ওলাই আহিল একাংশ ৰাইজ। পূব গুৱাহাটী ভূমি সংস্কাৰ সমিতিৰ বিৰুদ্ধে একত্ৰিত হৈছে কেইবাখনো গাঁও, সোণচালি গ্ৰাম, নুনমাতি গাঁও, নুনমাতি গাৰ্ডেন আৰু মধুৰীয়া অঞ্চলৰ 82খন উন্নয়ন সমিতি একত্ৰিত। শিৱসাগৰৰ চূড়ান্ত বিসংগতিপূৰ্ণভাৱে নিৰ্মাণ চাইলেনযুক্ত পথ, শিৱসাগৰ চহৰৰ কাষতে নিৰ্মাণ কাৰ্য চলাই থকা চাইলেনযুক্ত পথৰ নিৰ্মাণ কাৰ্যত অনিয়মৰ অভিযোগ। মৰিয়নীত বিশুদ্ধ খোৱাপানী যোগানৰ নামত 100 কোটি টকাৰ কেলেংকাৰী, জনস্বাস্থ্য কাৰিকৰী বিভাগে ৰূপায়ণ কৰা 3খন আঁচনিৰে কাম কাজ সম্পূৰ্ণ নহ'ল আজি। অশোক সিংঘাল অসমৰ ভূমিপুত্ৰ নহয়, জাতি মাটি ভেটি অশোক সিংঘালে ৰক্ষা নকৰে, এই মন্তব্য শৃংখল চলিহা। পশ্চিম গোৱালপাৰাৰ বগুৱানত থকা হাঁহৰ এখন বজাৰত গ্ৰাহকৰ ভিৰ, এই হাঁহৰ বজাৰখনত বৃহত্তৰ অঞ্চলটোৰ শ শ ব্যৱসায়ীয়ে হাঁহ বিক্ৰীৰ বাবে ওলাই আহে। বাইহাটা চাৰিআলিৰ সমীপৱৰ্তী মান্দাগাটাত বৰনদীৰ পাৰত অনুষ্ঠিত হৈছে ৰাস মহোৎসৱ, এইবাৰ পঞ্চম বৰ্ষত ভৰি দিলে মান্দাগাটাৰ বৰনদীৰ পাৰৰ ৰাসে। শত সহস্ৰ ভক্তৰ সমাগমেৰে উদুলি মুদুলি ৰঙিয়াৰ তৰণী হৰি মন্দিৰস্থলী 11 দিনীয়া কাৰ্যসূচীৰে আয়োজন কৰা হৈছে শ্ৰীকৃষ্ণৰ ৰাসযাত্ৰা। বিশ্বনাথ চতিয়াত আয়োজন কৰা দিগদৰ্শন সমাৰোহৰ সামৰণি, 25 আৰু 26 নৱেম্বৰত দুদিনীয়াকৈ আয়োজন কৰা হৈছিল দিগদৰ্শন সমাৰোহ। সদৌ অসম কৰিয়া জাতীয় পৰিষদৰ উদ্যোগত এই সমাৰোহ। নিশাকলিয়াবৰত আচুৰ্য বৰপাত্ৰৰ গীতৰ মূৰ্চনা, আচুৰ্যৰ সুমধুৰ কণ্ঠৰ গীতত মহাচন্ন হ'ল শ শ শ্ৰোতা। নগাঁও কাৰ্বি আংলং সীমান্তত বনৰীয়া হাতীৰ বাবে কৰা হৈছে ধান খেতি, প্ৰকৃতিপ্ৰেমী যুৱক বিনোদ টুলু বৰাৰ নেতৃত্বত কৰা ধান খেতি খাবলৈ নিশা আহে হাতীৰ জাক। আঘোণৰ পূৰ্ণিমাৰ নিশা লোকাৰণ্য কমলপুৰৰ খলিল বাবাৰ মাজাৰ, দূৰ দূৰণিৰ ভক্তই আহি দোৱাললৈহি খলিল বাবাৰ মাজাৰত। দেওবাৰৰ পৰা উত্তৰ গুৱাহাটী বামুণী গাঁৱত অনুষ্ঠিত হৈছে দিবানৈশ ফুটবল প্ৰতিযোগিতা, মাৰ্জিয়া স্পৰ্টছ ক্লাবৰ উদ্যোগত অনুষ্ঠিত চূড়ান্ত খেলৰ দিনাই অনুষ্ঠিত হ'ল সাংস্কৃতিক সন্ধিয়াও। ঐতিহ্যমণ্ডিত ৰূপচী বিমানবন্দৰ পুনৰ মৃত্যুমুখী নেকি, এয়া এতিয়া প্ৰশ্ন ৰাইজৰ। ৰূপচীত নৱনিৰ্মিত বিমানবন্দৰটোৰ পৰা বিমান যাতায়াত বন্ধ হোৱাৰ উপক্ৰম হৈছে। ৰূপচীত বিমানবন্দৰৰ পৰা ফ্লাইবেগৰ বিমান যাতায়াত বন্ধ হৈ পৰাৰ দৰে হৈছে, প্ৰয়োজনবোধে নতুনকৈ নিবিদা আহ্বান কৰা হ'ব বুলি মন্তব্য মন্ত্ৰী জয়ন্ত বন্দ্যোপাধ্যায়। হাজোৰ বৰম্বৈ যুৱ মঞ্চৰ উদ্যোগত বৰম্বৈ খেলপথত দিবানৈশ প্ৰাচনী ফুটবল খেল, মহিলা ৰহিলা বৰা আৰু জ্যোতিষ্মিতা ডেকাৰ সোঁৱৰণী খেলখনৰ অন্ত পৰে দেওবাৰে নিশা। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। Congratulations. Spot यादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। আপুনি চাই আছে দ্ৰুত সংবাদ। বাৰেকুৰীৰ হলৌ বান্দৰ চাবলৈ দৈনিক আহিছে দেখি বিদেশী পৰ্যটক। তিনিচুকীয়াৰ বাৰেকুৰী অঞ্চলত দেখিবলৈ পোৱা যায় হলৌ বান্দৰ, বাৰেকুৰী অঞ্চলত মানুহৰ সৈতে বাস কৰা 21টা বান্দৰ দেখিবলৈ পোৱা যায়। বাণিজ্যিক চহৰ তিনিচুকীয়াৰ পৰা মাত্ৰ 8 কিলোমিটাৰ দূৰত্বত অৱস্থিত বাৰেকুৰী অঞ্চল, বনৰীয়া হলৌ বান্দৰ কেইটাক অঞ্চলটোৰ ৰাইজে নিজৰ সন্তানৰ দৰে মৰম কৰি আহিছে। দেখি বিদেশী পৰ্যটকসকলে ওচৰৰ পৰা হলৌ বান্দৰ দেখি অভিভূত হৈছে। বাক্সাত কেইবাখনো গাঁৱত অব্যাহত আছে বনৰীয়া হাতীৰ উপদ্ৰৱ, পথাৰৰ পকাধান খাবলৈ অহা হাতীৰ জাকে চলাইছে তাণ্ডৱ, বিগত দুমাহ ধৰি অঞ্চলটোৰ জনসাধাৰণৰ নিদ্ৰাহৰণ কৰিছে হাতীৰ জাকে। খেতিপথাৰ নহয় ৰাসৰ পেণ্ডেলত অত্যাচাৰ বান্দৰৰ, উত্তৰ গুৱাহাটীৰ ৰাস মহোৎসৱৰ পেণ্ডেলৰ কাপোৰ ফালি বান্দৰে চলাইছে উপদ্ৰৱ, জাক জাক বান্দৰে ঘৰৰ আচবাব লণ্ড কৰিলে, দণ্ডভণ্ড কৰিলে ৰাস মণ্ডপৰ। কলিয়াবৰৰ কৰিতুল উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ মহাৰজা জয়ন্তীৰ সামৰণি, অনুষ্ঠানৰ সাংস্কৃতিক সমাৰোহত বেহাৰবাৰী আউটপোষ্টৰ মোহন লোকুকনৰ ব্যংগ, উপস্থিত শ্ৰোতা দৰ্শকক আমোদ দিলে দুই শিল্পীয়ে।
ৰাস উদযাপনৰ বাবে ৰাজ্য চৰকাৰৰ 25,000 টকাকৈ আৰ্থিক অনুদান, কলিয়াবৰ বিধানসভা সমষ্টিৰ 43খন ৰাস উদযাপন কমিটিক প্ৰদান চৰকাৰী অনুদান, ৰাজ্য চৰকাৰৰ হৈ অনুদান প্ৰদান কৰে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত। হোজাইত মানুহৰ সমান্তৰালভাৱে হাতী খেদিছে এটা কুকুৰে। এই দৃশ্য পশ্চিম কাৰ্বি আংলঙৰ থেপেলাগুৰি অঞ্চলৰ। সোমবাৰে পুৱাই মুক্ত পিছন কৰিছিল এটা বনৰীয়া হাতীয়ে। হাতীটোৰ বিচৰণৰ ফলত স্তব্ধ হৈ পৰে যাতায়াত। ৰূপহী হাতৰ জৰাথনীত তামোল চোৰক লৈ সৃষ্টি হ'ল উত্তপ্ত পৰিস্থিতি। জৰাথনী গাঁৱৰ এঘৰ লোকৰ তামোল বাৰীত চুৰি কৰা অৱস্থাত হাতেলতে কৰায়ত্ত কৰা হয় চোৰটোক। টমটম চালকৰ বেহত আহিছিল খনাটোপ গাঁৱৰ দিলদাৰ হোছেন নামৰ চোৰটো। কোকৰাঝাৰ লোকসভা আসনখনৰ 99% ইউ পি পি এলৰ হাতলৈ যোৱাৰ সম্ভাৱনা, কিন্তু এতিয়াও আনুষ্ঠানিক ঘোষণা হোৱা নাই। এই মন্তব্য বিজেপিৰ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ। বাক্সাৰ খালবাৰীত বিজেপিৰ কাৰ্যকৰ্তা সন্মিলনত এই মন্তব্য মন্ত্ৰী ৰঞ্জিত দাসৰ। 22 নৱেম্বৰৰ পৰা আৰম্ভ শিলচৰত অনুষ্ঠিত এখনি কুইজ প্ৰতিযোগিতা মহোৎসৱৰ সমগ্ৰ ভাৰতৰ পৰা 200 গৰাকী প্ৰতিযোগীয়ে ভাগ লৈছে এই প্ৰতিযোগিতাত। নগাঁৱৰ কন্দলি আৰু কঠিয়াতলীত নিত বন্যহস্তীৰ উপদ্ৰৱ। দিনদুপৰতে সোণালী ধাননি পথাৰত ত্ৰাসৰ সৃষ্টি কৰিছে বন্যহস্তীয়ে। বন্যহস্তীৰ সন্ত্ৰাসত এতিয়া বিনেদ্ৰ ৰজনী কটাব লগা হৈছে গঞাই। সদ্য মুক্তিপ্ৰাপ্ত ছবি ৰঙাটাপু 1982 দৰ্শকৰ অভূতপূৰ্ব সঁহাৰি। দৰ্শকৰ সঁহাৰিৰ প্ৰতি লক্ষ্য ৰাখি চিত্ৰগৃহৰ কৰ্তৃপক্ষই বৃদ্ধি কৰিছে দৰ্শনীৰ সংখ্যা। নিশা আগৰতলাত ভয়ংকৰ অগ্নিকাণ্ড। নিশা সংঘটিত হোৱা এই অগ্নিকাণ্ডত 15-20খন দোকান ভস্মীভূত। জুইত জাহ যায় বটাল্লা বজাৰৰ আধা অংশ। পাঠশালাত 48 সংখ্যক ৰাস মহোৎসৱত দৰ্শকৰ ব্যাপক ভিৰ। ৰাসত উপস্থিত থাকিল বলিউডৰ জনপ্ৰিয় কৌতুক অভিনেতা গোবৰ্ধন আশ্ৰয়। চতিয়াত ৰাস মহোৎসৱত কংসৰ চৰিত্ৰত অভিনয় কৰিলে বিধায়ক পদ্ম হাজৰিকাই। কংসৰূপী বিধায়ক পদ্মৰ তৰ্জন কৰ্জনত কম্পিত মহোৎসৱস্থল। দেওবাৰে শিলচৰত সংঘটিত হ'ল পথ দুৰ্ঘটনা। দ্ৰুতবেগী ট্ৰাকে মহতিয়াই নিলে এখন এল্টোবাহন। এল্টোখনত থকা কেইবাজনো লোকৰ কথম পি প্ৰাণ ৰক্ষা। সোণাৰীৰ টিমন নাহৰণি বামত উদ্ধাৰ হৈছে এটা প্ৰকাণ্ড অজগৰ। ধাননি পথাৰত উদ্ধাৰ হোৱা অজগৰডালৰ দীঘলীয়া দূৰত্ব বা দৈৰ্ঘ্য হৈছে 7 ফুট। মৈৰাবাৰীৰ এটা ইটাভাটাত সংঘটিত হৈছে ভয়ংকৰ দুৰ্ঘটনা। ইটাভাটাৰ বোকা কঢ়িওৱা ট্ৰেক্টৰ খুন্দাত থাকোঁতে নিহত হয় এগৰাকী ছাত্ৰী। লখিমপুৰত দুটা পৃথক পথ দুৰ্ঘটনাত শিশুসহ 2জন নিহত। লালুক বাৰমাইলত দাম্পাৰে মহতিয়াই নিলে মাতৃসহ শিশু। বিজেপি বিধায়কৰ মুখত বদ্ৰুদ্দিন আজমলৰ প্ৰশংসা। হোছাইত দেওবাৰে আজমল ফাউণ্ডেশ্যনৰ উদ্যোগত অনুষ্ঠিত হৈছিল নীট আৰু জে ডাবল ই শিক্ষাৰ্থীৰ সম্বৰ্ধনা অনুষ্ঠান। অনুষ্ঠানত বদ্ৰুদ্দিনৰ প্ৰশংসাত পঞ্চমুখ বিধায়ক ৰামকৃষ্ণ ঘোষ। মৰিয়নীৰ সমষ্টিভিত্তিক খেল মহাৰণৰ শুভাৰম্ভ। মৰিয়নীৰ 5খন খেলপথাৰত অনুষ্ঠিত হ'ব এই খেল মহাৰণ। দৰঙৰ পদুঘাটত ভয়ংকৰ কাণ্ড। দুষ্কৃতিকাৰীয়ে চলাই দিলে চপাই থোৱা ধান। তেলেংগানাকে ধৰি 5খন ৰাজ্যৰ নিৰ্বাচনৰ বাবে প্ৰধানমন্ত্ৰীৰ তৎপৰতা। সোমবাৰে পুৱা তিৰুপতিত উপস্থিত হৈ বালাজী মন্দিৰত সেৱা ললে প্ৰধানমন্ত্ৰীয়ে। পাৰিবাৰিক কণ্ডলৰ ভয়ংকৰ পৰিণতি। লখিমপুৰত স্বামীয়ে খোৱা পাতিতে ঘপিয়াই হত্যা কৰিলে পত্নীক। কলিয়াবৰত আৰম্ভ হ'ল খেল মহাৰণ 2023ৰ দ্বিতীয় পৰ্যায়। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত আৰু জিলা আয়ুক্ত নৰেন্দ্ৰ কুমাৰ শ্বাহে শুভাৰম্ভ কৰে খেল মহাৰণৰ। সোণাৰীৰ শ্ৰী শ্ৰী থুকুবিল সত্ৰত মূল তোৰণ উদ্বোধন। সত্ৰাধিকাৰ শ্ৰী কৃষ্ণ গোস্বামী আৰু বগীবিল থুকুবিল সত্ৰৰ সত্ৰাধিকাৰ প্ৰভু ৰামমোহনে উদ্বোধন কৰে তোৰণ। জোনাইৰ আঘোণৰ পথাৰত সোণগুটিৰ বুটলাত ব্যস্ত এজাক দাৱনী। ধাননি পথাৰৰ মাজত ঐনিতমেৰে জীপাল কৰিছে দাৱনীসকলে। মাজুলীৰ চামগুৰি সত্ৰত আজিৰে পৰা দুদিনীয়াকৈ ৰাস উৎসৱ। 122 বছৰ পাছত মহিলাসকলে পুৰুষৰ সমান্তৰালকৈ অংশগ্ৰহণ কৰিব ৰাসত। মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাইৰ দাবীত মেলাপানীৰ প্ৰতিবাদ। মুখ্যমন্ত্ৰীৰ কথা শুনি ঋণ ঘূৰাই নিদিয়া একাংশৰ ঋণে আকাশ চুইছেগৈ। সুদ বাঢ়ি বাঢ়ি ঋণৰ পৰিমাণ বৃদ্ধি হৈছে। জুৰিয়াৰ শ্ৰীমন্ত শংকৰদেৱৰ মন্দিৰত জুৰিয়াৰ 4খন ৰাস কমিটিক সাহায্য প্ৰদান। চৰকাৰে প্ৰদান কৰা 25,000 টকাৰ সাহায্যৰ চেক প্ৰদান কৰিলে 4খন কমিটি। ডিমা হাছাও স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন সমাগত। নিৰ্বাচনক লৈ ডিমা হাছাও জিলাত দেখা গৈছে ৰাজনৈতিক দলৰ তৎপৰতা। কোকৰাঝাৰ লোকসভা সমষ্টিক শাসক বিৰোধীৰ মাজত তৎপৰতা। কোকৰাঝাৰত মন্ত্ৰী বিমল বৰাৰ ৰাজহুৱা সভা। পলাশবাৰীৰ ৰাস মহোৎসৱত উখল মাখল পৰিৱেশ। সোমবাৰৰ পৰা 15 দিনীয়াকৈ আৰম্ভ হৈছে পলাশবাৰীৰ ৰাস মহোৎসৱ। মানকাছৰত অনুষ্ঠিত হৈছে দেশী জনগোষ্ঠীয় মঞ্চ অসমৰ 4থ দ্বিবাৰ্ষিক অধিৱেশন। অধিৱেশনৰ অন্তিম দিনা উলিওৱা হ'ল বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা। গোৱালপাৰা জিলাৰ লক্ষীপুৰৰ নতুন হালদিবাৰীত ভয়ানক অগ্নিকাণ্ড। প্ৰায় 8 লক্ষাধিক টকাৰ সম্পত্তি ভস্মীভূত। কটনৰ ঐতিহ্যত পুনৰ কালিমা। একাংশ উদণ্ড ছাত্ৰৰ কটনৰ MNDP হোষ্টেলৰ ছাত্ৰৰ কণ্ডালী।
সুরাপান করে এজন পদপথর লোক প্রহার করে আছিল এম এন ডি পির হোস্টেলের ছাত্র। সেই সময়তে মহিলা এগারী বাধা দিয়েছিল, পাছত সেই মহিলাগুলো প্রহার করলে এম এন ডি পির ছাত্র। কটন বিশ্ববিদ্যালয়ের এম এন ডি পি হোস্টেলের উদন্ত ছাত্রক ক্লিন চিট দিলে, কিন্তু সাধারণ সম্পাদকে ছাত্র একতা সভার সাধারণ সম্পাদকে ক্লিন চিট দি ছাত্রসলে প্রহার করা নাছিল বলে উল্লেখ করেছে। কটন বিশ্ববিদ্যালয়ের ছাত্রাবাসের ছাত্রসল ইমান উদন্ত নহয়, এজন ছাত্রই মহিলার গাত হাত উঠা নাই বলেহে এতিয়া ছাত্র একতা সভায় স্পষ্টীকরণ দিয়েছে। রাজ্য সরকার প্রবর্তন করা মাছুলের বিরুদ্ধে শোণিতপুর জেলা কংগ্রেসের প্রতিবাদ, সেবাকর প্রত্যাহার করার দাবি কংগ্রেস দলের। ইসরায়েল আর হামাসের যুদ্ধবিরতির মাজতে পণবদ্বীপ মুক্তি, হামাসে পুনের মুক্তি করে দিলে পণবন্দী করা একটা দল। হামাসের সামরিক শাখা ইজ আল দিন আল কাসাম ব্রিগেডে মুক্তি করে পণবদ্বীপ, মধ্যস্থতাকারী দলের ঘাত উৎকটাই দিয়ে পণবন্দী করে রখা কেবাগী মহিলা আর শিশু। মিয়ানমারের জুন্টা সরকারের বিরুদ্ধে ক্রমান্বয়ে আক্রমণ তীব্রতর হয়েছে বিদ্রোহীর, একাধিক স্থানত পরাজিত হয়েছে বার্মিজ আর্মি। মিয়ানমারের দক্ষিণ চান প্রদেশত বার্মিজ আর্মির বহু ক্যাম্পত এম এন ডি এ এ আরকান আর্মি আর কেনেলের আক্রমণ। উদো টাই আহোম ছাত্র সন্থা লক্ষিমপুর জেলা সমিতির প্রতিবাদ, কেন্দ্রীয় মন্ত্রী অমিত শাহ আর হিমন্ত বিশ্ব শর্মার প্রতিকৃতির দাহ। বাইক চালকের রূপত পরিবহন মন্ত্রী পরিমল শুক্লবৈদ্য, পথ দুর্ঘটনায় মৃত্যু হওয়া লোকসকলের স্মৃতিত বাইক র্যালি কার্যসূচীত অংশগ্রহণ মন্ত্রীগুলি। পুনের মহানগরীর চালুকবাড়ীত চোরাং গরুভর্তি বাহন জব্দ, চালুকবাড়ী আরক্ষী চোরাং গরুসহ চালকের হেলিপেডক আটক করে। রাস পূর্ণিমার শুভেচ্ছা কেবিনেট মন্ত্রী অতুল বোদার, সোমবারে বোকাখাট সমষ্টির 28 রাস উদযাপন সমিতিক 25,000 টাকার চেক প্রদান। রাজ্যের অন্য প্রান্তর নলবারীতে অনুষ্ঠিত হল খেল মহারণ প্রতিযোগিতা 2023, নলবারী সরকারি গর্ডন উচ্চতর প্রাথমিক বিদ্যালয়ত অনুষ্ঠিত হল এই খেল মহারণ। দরঙ্গর হেঙালপাড়াত সংঘটিত হয়েছে চুরির ঘটনা, বিয়ার বাবে মজুত করে রখা আ অলঙ্কার কাপড় কানি নগদ ধন লুটি নিলে চুরে। ভারতের গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। বিরতি কোনো পদ্ধতি।